নমস্কার, আপুনি চাই আছে গাঁও চহর জেলার খবর। মই জয়ন্ত মাধব গোস্বামী। আর গাঁও চহর জেলার খবর প্রথমে চাওয়া হোক। দুদিনিয়া ভ্রমণসূচীর নরেন্দ্র মোদী আজি আহিব অসমলৈ। মোদীর কার্যসূচী কোত কেনেদরে তেও অংশগ্রহণ করিব সেই সন্দর্ভত আমার এই বিশেষ রিপোর্ট। দুদিনিয়া ভ্রমণসূচীর আজি অসমত উপস্থিত হব প্রধানমন্ত্রী মোদী। ১৮,০০০ কোটি টকার উন্নয়নের বতরা লৈ আজি প্রধানমন্ত্রী আহিব অসমলৈ। বিয়লি 4 বজাত তেজপুর বিমানবন্দরত অবতরণ করে কাজিরঙালৈ আহিব প্রধানমন্ত্রী মোদী। দেশের প্রথমগৰাকী প্রধানমন্ত্রী হিসাবে প্রধানমন্ত্রী মোদিয়ে আজি নিশা কটাব কাজিরঙাত। প্রধানমন্ত্রীগৰাকীয়ে নিশা কটাবলগীয়া কাজিরঙার আরক্ষীর অতিথিশালা ইতিমধ্যে সুন্দরকৈ সজাই পড়াই তোলা হয়েছে। আনহাতে শনিবারে পুৱা 5:30 বজাতে প্রধানমন্ত্রীয়ে কাজিরঙা ভ্রমণ করব। কাজিরঙার কহরা বনাঞ্চলের মিহিমুখত প্রায় 2 ঘণ্টা ধরে রাষ্ট্রীয় উদ্যানখনের সৌন্দর্য উপভোগ করব মোদিয়ে। প্রধানমন্ত্রীর আগমন উপলক্ষে কাজিরঙার প্রবেশদ্বার নরূপত সজাই পড়াই তোলা হয়েছে। প্রধানমন্ত্রীর কাজিরঙা ভ্রমণে রাষ্ট্রীয় উদ্যান তথা পর্যটন উদ্যোগটক আরও অধিক পুষ্ট করে তুলব বলে আশা করা হয়েছে। কাজিরঙা পরিদর্শন করে প্রধানমন্ত্রীগৰাকীয়ে যাব অরুণাচললৈ। অরুণাচলত এখন জনসভাত অংশগ্রহণ করে বর্ডার রোড অর্গেনাইজেশন চমুকৈ BRO-এ নির্মাণ করে উলিওয়া চেলাপাস সুরঙ্গ পথ চোয়া মুক্তি করব। অরুণাচলৰ পুনৰ যোৰহাট ভ্রমণ করে যোৰহাটৰ হোলোঙাপাৰাত উন্মোচন করব বীর লাচিতৰ সুবিশাল প্রতিমূর্তি। 250 পুরোহিতর মন্ত্রোচ্চারণ আর 100 গৰাকী মহিলার প্রার্থনার মাজেৰে মুকলি হবলগিয়া লাচিতৰ মূর্তিটোর নাম দিয়া হয়েছে সাহসিকতার স্তম্ভ। সমগ্র বিশ্বতে সুকীয়া পরিচয় থকা মোদীর লাচিতৰ মূর্তি উন্মোচনে অসমীয়ার শৌর্য বীর্যর প্রতীক বীর সেনাপতি লাচিত বৰফুকনক বিশ্বৰ দরবারতে চিনাকি করে দিব। আর লাচিতৰ মূর্তি উন্মোচনের পাছত প্রধানমন্ত্রীগৰাকীয়ে যোৰহাট চহৰৰ সমীপরে মেলেং মেটেলি পথাৰত এখন বিশাল জনসভাত অংশগ্রহণ করব। এই সভাতে প্রধানমন্ত্রী মোদীয়ে 18,000 কোটি টকাৰ প্রকল্প মুকলি তথা আধারশিলা স্থাপন করব। সাধারণ নির্বাচনের পূর্বে প্রধানমন্ত্রীয়ে 10 দিনত 12খন ৰাজ্য আর কেন্দ্র শাসিত অঞ্চল ভ্রমণসূচীর অরুণাচল ভ্রমণ করেছে প্রধানমন্ত্রীগৰাকীয়ে। প্রধানমন্ত্রীর আগমনের পূর্বে নরূপত সজাই পড়াই তোলা হয়েছে কাজিরঙা রাষ্ট্রীয় উদ্যান। 1,00,000 বন্তি প্রজ্বলনে প্রধানমন্ত্রীর আগমনের প্রাক সন্ধ্যা কাজিরঙালৈ আদরণি জানা হল প্রধানমন্ত্রী মোদীক। দৃষ্টিনন্দনভাবে সজাই পড়াই তোলা হয় প্রজ্বলনস্থলী। বোকাখাত জেলা ক্রীড়া সন্থার খেলপথারত 1,00,000 বন্তি প্রজ্বলন করে আদরণি জানার ব্যবস্থা করে বোকাখাতবাসী। এই ব্যবস্থা তদারক করে খেলপথারত উপস্থিত থকা 3গৰাকী মন্ত্রী অতুল বরা, চন্দ্রমোহন পাটোয়ারি আর পীযুষ হাজরিকায়। কেনেদরে কাজিরঙা দর্শন করব প্রধানমন্ত্রী মোদীয়ে, এয়া হয়েছে প্রদ্যুম্ন। প্রদ্যুম্নর পিঠিত উঠি কাজিরঙার সৌন্দর্য উপভোগ করব প্রধানমন্ত্রী মোদীয়ে। প্রধানমন্ত্রীর কাজিরঙা রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ সাজু করে রাখিছে সবাতোকৈ সবল হাতি প্রদ্যুম্নক। এই প্রদ্যুম্নর পিঠিত উঠিয়েই কাজিরঙা পরিদর্শন করেছিল রাষ্ট্রপতি দ্রৌপদী মুর্মুয়েও। জৈব বৈচিত্র্যে ভরপুর কাজিরঙার নয়নাভিরাম দৃশ্যরাজি প্রধানমন্ত্রীগৰাকীয়ে যাতে সুন্দরকৈ চাব পাৰে তাৰবাবে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষই উপযুক্ত স্থান নির্বাচন করেছে। প্রধানমন্ত্রীর জীপ সাফারির কাজিরঙার ভিতরের পথরও উন্নীতকরণের ব্যবস্থা করা হয়েছে। প্রদ্যুম্নর পিঠিত উঠি হাতী সাফারি করার জীপ সাফারিও করব প্রধানমন্ত্রী মোদীয়ে। এনেদরে উন্নয়নের বতরালে অসমলৈ আহিব প্রধানমন্ত্রী মোদী। আজি কি প্রকল্প তথা আধারশিলা স্থাপন করব প্রধানমন্ত্রীগৰাকীয়ে? 18,000 কোটি টকাৰ প্রকল্পর শুভারম্ভণি করব মোদীয়ে। লাচিত বৰফুকনৰ প্রতিমূর্তি মুকলি করব। বীর লাচিতৰ প্রতিমূর্তির উচ্চতা হয়েছে 84 ফুট, 41 ফুট জুড়ি আছে প্রতিমূর্তিটোর ভরি। মেলেং মেটেলি পথারত বহুকেটা আসনি মুকলি করব। একেলগে 5,55,555টা সরকারি আসনি ঘর উদ্বোধন করব। তিনিচুকিয়া চিকিৎসা মহাবিদ্যালয় হাসপাতাল মুকলি করব। শিবসাগর চিকিৎসা মহাবিদ্যালয়ের আধারশিলা স্থাপন করব। শিশুর কর্কট প্রতিরোধ আসনি মুকলি করব। ডিগবৈ গুয়াহাটি তেল শোধনাগারের বৃহৎ প্রকল্প মুকলি করব। বেটকুচির IOC-লৈ প্রধানমন্ত্রীর আর্থিক অনুদান। বারাউনীর গুয়াহাটিলৈ গ্যাস পরিবহন পাইপ মুকলি। বারাউনীর গুয়াহাটিলৈ খাড়ুয়া তেল পরিবাহী পাইপ। ধূপধরার ছয়গাঁওলৈ দ্বৈত রেলপথের শুভারম্ভ। নিউ বঙাইগাঁওর সরভোগলৈ দ্বৈত রেলপথ মুকলি। 1,328 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছে দ্বৈত রেলপথ। 214 কোটি টকা ব্যয়ের নির্মাণ সমগ্র প্রকল্প।
আনহাতে যোৰহাটৰ মেলেং মেটেলি পথাৰৰ জনসভাত ভাগ লবলৈ এখন বিশেষ বাহনত যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে মণ্ডপ। কেইবা হাজাৰ লোকে একেলগে ভাগ লব পৰা ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে টিয়কত উপস্থিত হৈছেগৈ গেৰুৱা ৰঙেৰে সজাই পৰাই তোলা এই বিশেষ বাহনখন। এই বিশেষ বাহনখনেৰে ৰেলীত অংশগ্ৰহণ কৰি মেলেং মেটেলি পথাৰৰ জনসভালৈ আহিব প্ৰধানমন্ত্ৰী মোদী। আৰু মেলেং মেটেলি পথাৰতো এতিয়া প্ৰস্তুতি প্ৰায় তুংগত উঠা পৰিলক্ষিত হৈছে। যুদ্ধকালীন ব্যাপক তৎপৰতা এতিয়া মেলেং মেটেলি পথাৰত মোদীক আদৰিবলৈ। কাজিৰঙাৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰা আৰু এই মুহূৰ্তত মেলেং মেটেলি পথাৰৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ। বিয়লি 4 বজাত নীলোৎপল কাজিৰঙা আহি পাব প্ৰধানমন্ত্ৰী মোদী। সময় যিমানেই বাগৰিছে সিমানেই যুদ্ধকালীন তৎপৰতাৰে প্ৰস্তুতি চলিছে মোদীক আদৰিবলৈ। কেনেকুৱা প্ৰস্তুতি আপোনাৰ জৰিয়তে আমি জানিম। নিশ্চয় জয়ন্ত, আমি হয়তো ইয়াৰ পিছত আৰু আমি পোনপটীয়া সম্প্ৰচাৰ ইয়াৰ পৰা কৰিব নোৱাৰিম, কাৰণ যিহেতু প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাজনিত কাৰণত বহু বৰ্তমান ইয়াত ব্যৱস্থা লোৱা হৈছে। কিন্তু মই দেখুৱাইছোঁ বৰ্তমান যি সুন্দৰকৈ যি সজাই পৰাই তোলা হৈছে, মই দেখাই চৌদিশে অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। যুদ্ধকালীন প্ৰস্তুতি আপুনি কোৱাৰ দৰে যি প্ৰধানমন্ত্ৰীগৰাকী যিহেতু প্ৰথমবাৰৰ বাবে এগৰাকী প্ৰধানমন্ত্ৰীয়ে নিশা ইয়াত কটাব, যথেষ্ট উৎসাহ আৰু কাজিৰঙাৰ উৎসাহে বিৰাজ কৰিছে। অতি সুন্দৰকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সজাই পৰাই তোলা হৈছে। মই দেখুৱাইছোঁ বৰ্তমান এয়া বায়ুসেনাৰ যিসকল পাইলটক লৈ অনা হৈছে ইয়ালৈ, মই দেখুৱাইছোঁ এইসকল বায়ুসেনাৰ পাইলটক ইয়ালৈ লৈ অনা হৈছে। তেওঁলোকে যি প্ৰধানমন্ত্ৰী যিহেতু আজি হেলিকপ্টাৰ যোগে ইয়াত আহি পেলাই অৱতৰণ কৰিব, সকলো নিৰাপত্তা যদি সকলো দিশ পৰ্যবেক্ষণ কৰা হৈছে, কহৰা চাৰিআলি আমি পৰিৱেশ দেখুৱাইছোঁ, সুন্দৰকৈ সকলো সজাই পৰাই তোলা হৈছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙালৈ আহিব আৰু লগতে কঢ়িয়াই আনিব কাজিৰঙাৰ বাবে ইতিবাচক বতৰা, আশাব্যঞ্জক বতৰা কঢ়িয়াই আনিব কাজিৰঙাৰ পৰ্যটনৰ ক্ষেত্ৰখনলৈ, অসমৰ পৰ্যটনৰ ক্ষেত্ৰখনলৈ। আৰু যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কালি পুৱা 5:30 বজাতে যি হাতী চাফাৰী কৰিব, জীপ চাফাৰী কৰিব, সকলো সাজু কৰি তোলা হৈছে। কিন্তু নিৰাপত্তাজনিত কাৰণত সেইসমূহ ঠাইলৈ আমি যাব নোৱাৰোঁ। আৰু আমি দেখুৱাইছোঁ সমগ্ৰ পথছোৱাতে এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰণি জনাই যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালে যি অসমবাসীৰ উষ্ম আদৰণি, মই দেখুৱাইছোঁ জনসংযোগে অতি সুন্দৰ বৰ্তমান বেনাৰ নিৰ্মাণ কৰিছে, সমগ্ৰ পথছোৱাত এইদৰে লগোৱা হৈছে, সুন্দৰকৈ সজোৱা হৈছে, সমগ্ৰ পথছোৱা সজাই পৰাই তোলা হৈছে। আৰু 4 বজাত পাণবাৰীৰ পৰা এই পথেৰেই তেওঁ প্ৰধানমন্ত্ৰী আহিব। ইয়াৰ পৰা পুলিচ গেষ্ট হাউচত তেওঁ নিশা কটাব, পুলিচ গেষ্ট হাউচক অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। তাৰপিছত পুৱা 5:30 বজাতে তেওঁ মিহিমুখলৈ যাব, মিহিমুখত গৈ পেলাই তেওঁ হাতী চাফাৰী কৰিব, তাৰপিছত জীপ চাফাৰী কৰিব আৰু 7:30 বজাত প্ৰধানমন্ত্ৰীগৰাকী ইয়াৰ পৰা অৰুণাচললৈ উৰা মাৰিব। অৰুণাচলত তেওঁ চেলাপাছৰ যি টানেল মুকলি কৰাৰ পিছত পুনৰ তেওঁ ঘূৰি আহিব যোৰহাটলৈ। যোৰহাটত তেওঁ কেইবাটাও কাৰ্যসূচী আছে, আপুনি ইতিমধ্যে কৈছে, যি মেলেং মেটেলিলৈ যাব বা আমাৰ অসমীয়াৰ শৌৰ্য বীৰ্যৰ প্ৰতীক বীৰ লাচিত বৰফুকনৰ যি সুউচ্চ প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিব। তাৰপিছত তেওঁ পুনৰ ইয়াৰ পৰা তেওঁ বাগডোগৰা এয়াৰপৰ্টলৈ তেওঁ বায়ুসেনাৰ বিশেষ যি বিমান যোগে তেওঁ ৰাওনা হ'ব। মই এটা কথা ক'ব লাগিব যে আজি প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ যথেষ্ট নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে। সমগ্ৰ পথছোৱাতে কোনো ধৰণৰ বৰ্তমান ইয়াত বাহন ইয়াত ৰখাবলৈ দিয়া হোৱা নাই। নিশাৰ ভাগলৈ আৰু বেছি কটকটীয়া হ'ব, কাৰণ যিহেতু প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰাপত্তাৰ কথা আছে। কিন্তু মই এইখিনিতে এটা কথা ক'ব লাগিব জয়ন্ত, প্ৰধানমন্ত্ৰীগৰাকী যিহেতু কাজিৰঙালৈ আহিছে, কাইলৈ পুৱাই হয়তো সমগ্ৰ সামাজিক মাধ্যমত যি ছ'চিয়েল মিডিয়া টুইটাৰ, এক্স বা ফেচবুক যিয়ে নহওক, সামাজিক মাধ্যমত কিন্তু কাজিৰঙাৰ কথা ব্যাপকভাৱে চৰ্চিত হ'ব। কাৰণ প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াত যেতিয়া কাজিৰঙাত হাতী চাফাৰী কৰাৰ পিছত তেওঁ যেতিয়া এইসমূহ ফটো ভিডিঅ' যেতিয়া সামাজিক মাধ্যমত শ্বেয়াৰ কৰিব, নিশ্চিতভাৱে প্ৰধানমন্ত্ৰীৰ আগমনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰসাৰ আৰু প্ৰচাৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব। নীলোৎপল সংযুক্ত হৈ থাকক, আমি দিগন্ত হাজৰিকা আপোনাৰ কাষলৈ আহিছোঁ। মেলেং মেটালি পথাৰতো এই মুহূৰ্তত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে, মোদীময় হৈ উঠিছে সমগ্ৰ যোৰহাট। কেনেকুৱা প্ৰস্তুতি এই মুহূৰ্তত? যথেষ্ট চাওক, আপুনি কোৱাৰ দৰে মোদীময় পৰিৱেশ হৈ পৰিছে মেলেং মেটেলি পথাৰ। যিহেতু কাইলৈ পুৱাৰ ভাগত প্ৰধানমন্ত্ৰীয়ে কাজিৰঙা পৰিদৰ্শন কৰাৰ পিছতেই, কাজিৰঙাৰ যি প্ৰাকৃতিক সৌন্দৰ্য পৰিৱেশন কৰাৰ পিছতেই তেওঁ অৰুণাচললৈ যাব আৰু অৰুণাচলৰ পৰা পোনে পোনে তেওঁ যোৰহাটলৈ আহিব। যোৰহাটৰ যি লাচিত মৈদামৰ যি আচলতে স্থায়ীকৈ নিৰ্মাণ কৰা হৈছে 3খনকৈ হেলিপেড, তেওঁ তাত অৱতৰণ কৰিব আৰু তাৰপিছত মোৰ পিছফালে যিখন পথাৰ দেখিছে, যি আচলতে যিখন পথাৰ কাইলৈ জনসমুদ্ৰত
পৰিণত হ'ব, 165,000 লোক ইয়াত একেলগে বহিব আৰু প্ৰধানমন্ত্ৰীয়ে 165,000 লোকক সম্বোধন কৰিব। 18,000 কোটি টকাৰ পেকেজ লৈ যিহেতু প্ৰধানমন্ত্ৰী আহিছে আৰু তাক লৈ সকলো কিন্তু অধীৰ আগ্ৰহেৰে সেই বিশেষ সময়লৈ বাট চাই আছে। যিহেতু ইতিমধ্যে আপুনি সেই যিখিনি আচলতে প্ৰকল্প কাইলৈ প্ৰধানমন্ত্ৰীয়ে দিব, অসমবাসীক দিব, সেইখিনি ইতিমধ্যে আপুনি অৱগত কৰিছে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি সকলোখিনি। কিন্তু এই মুহূৰ্তত যদি জয়ন্ত আমি কওঁ যে একে নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে, নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু এই যিটো পথ দেখিছে এই পথেৰে প্ৰধানমন্ত্ৰী যাব আৰু দুখন বিশেষ বাহন ইতিমধ্যে সেই কথাটোও আপুনি জনাইছে যে দুখন বিশেষ বাহন ইয়াতে সাজু কৰি ৰখা হৈছে আৰু ইতিমধ্যে আমি যি আচলতে মূল মণ্ডপ সেই মঞ্চৰ কাষলৈ আমাৰ যোৱাৰ ক্ষেত্ৰত স্পেচিয়েল প্ৰটেকশ্যন গ্ৰুপে SPGয়ে আমাক কিছু তেওঁলোকৰ কিছু নিৰাপত্তাজনিত কথাৰ কাৰণে আমি সেই স্থানৰ পৰা ইতিমধ্যে আমাক কিছু নীলগলৈ পঠিয়াই দিছে। কিন্তু আমি এটা কথা ক'ম জয়ন্ত, ইয়াতে আৰক্ষীয়ে এতিয়া গিজ গিজাই আছে আৰু সকলো মন্ত্ৰী বিধায়ক ইতিমধ্যে যোৰহাটত সকলোৱে বাহৰ পাতিছে, সকলোৱে প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে ৰৈ আছে আৰু প্ৰধানমন্ত্ৰীয়ে কাইলৈ যিহেতু যেতিয়া এই কথাটো আমি বাৰে বাৰে এটা কথাৰ কাৰণে আমি উল্লেখ কৰিছোঁ যে কাইলৈ অত্যন্ত এটা গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব। আমি প্ৰত্যেকেই যিকোনো কথা প্ৰসংগ ওলালে আমি লাচিতৰ তেজৰ কথা কওঁ, জাতীয় বীৰ লাচিত বৰফুকনৰ তেজৰ কথা কওঁ, কিন্তু জাতীয় বীৰগৰাকী কাইলৈ কিন্তু এক বিশ্ব দৰবাৰত যে বিশ্বসভাত যে প্ৰতিষ্ঠা হ'ব জাতীয় বীৰগৰাকী সেই কথাটো কাইলৈ স্পষ্ট হ'ব। কাৰণ প্ৰধানমন্ত্ৰীয়ে যিহেতু যেতিয়াই উন্মোচন কৰিব তেতিয়াই কিন্তু কেৱলমাত্ৰ দেশবাসীয়ে নহয় বিশ্ববাসীয়ে উৎসুকতা বৃদ্ধি পাব যে প্ৰধানমন্ত্ৰীয়ে যিহেতু এগৰাকী জনপ্ৰিয় নেতা আৰু এই নেতাগৰাকী যিহেতু কাইলৈ এই প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছতেই বিস্তাৰিত হৈ পৰিব জাতীয় বীৰ লাচিত বৰফুকনৰ শৌৰ্য বীৰ্য সকলোখিনি কথা বিস্তাৰিত হৈ পৰিব আৰু প্ৰধানমন্ত্ৰীক এই যি পথেৰে যাব আৰু কাষত দেখিছে বেৰিকেড তৈয়াৰ কৰা হৈছে, এইসমূহ বেৰিকেডতে তেওঁ আদৰণি জনাব, সকলোৱে ইয়াত বিশেষভাৱে আদৰণি জনাব। তেওঁ যিখন মই আৰু কিছু ওচৰৰ পৰা মই দেখুৱাম যি দুখন বাহন ইতিমধ্যে ইয়াতে সাজু কৰি ৰখা হৈছে সেই বাহন দুখন আমি পুনৰ দেখুৱাইছোঁ। এই দুখন বাহনেৰে যিখন বাহন ইতিমধ্যে হালধীয়া ৰঙেৰে সুসজ্জিতভাৱে ইতিমধ্যে তৈয়াৰ কৰিছে, এই বাহনেৰে প্ৰধানমন্ত্ৰী আগুৱাই যাব আৰু ইয়াত তেওঁ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে এই কথাটো কৈছে যে কাইলৈ 1:30 বজাত প্ৰধানমন্ত্ৰী আহি যোৰহাট পাবহি আৰু 1:30 বজাৰ পিছতে তেওঁ 10 মিনিট সময় লাচিত মৈদামত কটাব, তেওঁ তাত তৰ্পণ কৰিব, জাতীয় বীৰজনাক স্মৰণ কৰিব আৰু তাৰপিছত তেওঁ যি আচলতে প্ৰতিমূৰ্তি যি 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি যিটো আচলতে যিটো পেডেষ্টেল সৈতে যিটো 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি উন্মোচন কৰিব আৰু তাত 10 মিনিট সময় কটাই তেওঁ এই যিটো পথ এই পথেৰে তেওঁ মূল আচলতে মঞ্চলৈ যাব আৰু তাৰপৰাই তেওঁ 165,000 লোককে সম্বোধন কৰিব আৰু যিসমূহ আচলতে আকৰ্ষণীয় পেকেজ যিকেইটা পেকেজে অসমৰ সৰ্বাংগীন উন্নয়নত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰিব সেই পেকেজকেইটা তেওঁ ইয়াতে ঘোষণা কৰিব আৰু যিহেতু শাসকীয় বিজেপিৰ কাৰণে কাইলৈ দিনটো অতি গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব, যিহেতু নিৰ্বাচন সমাগত মাত্ৰ কেইটামান দিন বাকী আছে নিৰ্বাচনলৈ, এই মুহূৰ্তত প্ৰধানমন্ত্ৰীৰ এই আগমন হ'ব নিৰ্বাচনৰ অন্যতম এক প্ৰচাৰ বুলি আমি অৱগত কৰিব পাৰোঁ। যিহেতু প্ৰধানমন্ত্ৰী অহাৰ লগে লগেই ইয়াৰ পৰিৱেশ সুকীয়া হৈ পৰিব আৰু শাসকীয় বিজেপিৰ কাৰণে আমি যদিও আমি এই নিৰ্বাচনী ক্ষেত্ৰত সহায় কৰিব বুলি কৈছোঁ কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে বিশ্ব পৰ্যটনতে জিলিকিব অসমৰ যোৰহাটৰ যি হোলোঙা পাৰস্থিত লাচিতৰ প্ৰতিমূৰ্তি, সেই প্ৰতিমূৰ্তিয়ে কিন্তু বিশ্ব পৰ্যটকক আকৰ্ষণ কৰিব, বিভিন্ন দেশৰ কেৱলমাত্ৰ দেশৰে নহয় আন আন দেশৰ পৰাও কিন্তু বিশ্বৰ পৰ্যটক আহিব। কাজিৰঙাৰ সমান্তৰালকৈ বীৰ লাচিতো সমগ্ৰ বিশ্বজুৰি প্ৰসাৰিত হ'ব, প্ৰচাৰিত হ'ব মোদীৰ এই আগমনৰ লগে লগে, বীৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ লগে লগে। ধন্যবাদ নীলোৎপল আৰু দিগন্ত দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত। কাজিৰঙা আৰু যোৰহাট SPGৰ নিৰাপত্তাৰক্ষীৰে বৰ্তমান কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কাৰণ প্ৰধানমন্ত্ৰীৰ আগমন বিয়লি 4 বজাত কাজিৰঙাত উপস্থিত হ'ব আৰু কাজিৰঙা আৰু বীৰ লাচিত দুয়োটাই হৈছে অসমৰ স্বাভিমান, আবেগ আৰু গৌৰৱ। গতিকে পৰ্যটনৰ ক্ষেত্ৰত মোদীৰ আগমনে অসমক অনন্য মাত্ৰা প্ৰদান কৰিব। প্ৰধানমন্ত্ৰী মোদীৰ জনসভাত উপস্থিত থাকিব 10,000 লাখপতি বাইদেউ।
মেলেং মেটেলি পথাৰৰ মুকলি সভাত লাখপতি বাইদেউক লৈ বুকলেট মুকলি কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। 40 লাখ আত্মসহায়ক গোটৰ পুনৰ জনাইছো 40,000 আত্মসহায়ক গোটৰ মহিলাই অংশগ্ৰহণ কৰিব এই সভাত। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী। হিমালয়ৰ পাদদেশত অৱস্থিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে আকৰ্ষিত কৰি আহিছে দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীসকলক। বিবিধ বৈচিত্ৰতা, লুপ্তপ্ৰায় বন্যপ্ৰাণীৰ বিচৰণ ভূমি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে 100 বছৰতকৈও অধিক পুৰণি ইতিহাস। ব্ৰিটিছৰ শাসনৰ সময়তে পোহৰলৈ আহিছিল কাজিৰঙাৰ বৈচিত্ৰময় জীৱকুলৰ কাহিনী। সেই সময়ৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰি কাৰ্জনে অবিভক্ত কাজিৰঙা দৰ্শন কৰাৰ পিছতে সলনি হয় কাজিৰঙাৰ পৰিচয়। 1904 চনত হাতীত উঠি কাজিৰঙা দৰ্শনৰ সময়তে লৰ্ড কাৰ্জনৰ পত্নী মেৰি কাৰ্জনে দেখিবলৈ পাইছিল বিশ্ববিখ্যাত তথা সেই সময়ত প্ৰায় বিলুপ্ত এশিঙীয়া গঁড়ৰ ভৰিৰ ছাপ। ইয়াৰ পিছতে লেডী কাৰ্জনৰ অনুৰোধত 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে ব্ৰিটিছ চৰকাৰে। লাহে লাহে কাজিৰঙাত নিষিদ্ধ কৰা হয় সকলো ধৰণৰ চিকাৰ। পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় অঞ্চল হিচাপে স্বীকৃতি লাভ কৰা অসম গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সজাই পৰাই তোলা হৈছে সকলো দিশৰ পৰা। উল্লেখযোগ্য যে কাজিৰঙা ভ্ৰমণ কৰা নৰেন্দ্ৰ মোদীয়ে হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী। আহিছো পৰৱৰ্তী খবৰলৈ। বৰপেটা সমষ্টিত জাতীয় পৰিষদৰ দুলু আহমেদে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কৰা ঘোষণাৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সভাপতি লুৰিণজ্যোতি গগৈয়ে। এই সন্দৰ্ভত সেই সিদ্ধান্ত বিৰোধী ঐক্য মঞ্চইহে ল'ব বুলি ক'লে লুৰিণজ্যোতিয়ে। ইফালে গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টি প্ৰাৰ্থী হ'ব নে নাই সেই সিদ্ধান্ত কংগ্ৰেছে ল'ব। কংগ্ৰেছে যাক উপযুক্ত বুলি ভাবে তেওঁকেই প্ৰাৰ্থিত্ব দিব বুলি ক'লে লুৰিণজ্যোতি গগৈয়ে। জাতীয় পৰিষদে আমি আমাৰ য'ত য'ত আমি প্ৰাৰ্থী দিম সেইবোৰ ঠাইত আমি আমাৰ যি সাংগঠনিক কাম কাজ আমি শক্তিশালী ৰূপত আগবঢ়াই লৈ গৈছোঁ আৰু আমি বিজেপিক পৰাভূত কৰিবৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ ৰণকৌশল আমি প্ৰয়োগ কৰাটো উচিত। সকলোৱে অতি শক্তিশালী ৰূপত আমাৰ প্ৰাৰ্থীসকলক, যিসকল প্ৰাৰ্থী হ'ব বিৰোধী, সকলোকে আগবঢ়াই লৈ যাবৰ কাৰণে সকলো ধৰণৰ ৰণকৌশল তৈয়াৰ কৰি আমি আগবাঢ়ি যোৱাটো প্ৰয়োজন। এই গোটেই বিষয়বোৰ আমি বিৰোধী ঐক্য মঞ্চৰ ভিতৰত আলোচনা কৰিছোঁ। গতিকে কোনোবাই ব্যক্তিগতভাৱে বিচাৰিব পাৰে, কিন্তু মূল বিষয়টো হ'ল আমি বিৰোধী ঐক্য মঞ্চৰ ভিতৰত কথাবোৰ আলোচনা কৰিছোঁ, আলোচনা কৰি সিদ্ধান্ত হ'ব। কংগ্ৰেছ দলে যাক উপযুক্ত বুলি ভাবে, যোনে এই যোৰহাট লোকসভা সমষ্টিত যোন খেলিলে বিজেপি দলৰ প্ৰাৰ্থীগৰাকীক পৰাভূত কৰিব পৰা সক্ষমতা আছে, উইনেবিলিটি আছে, তেওঁলোকক দায়িত্ব দিব, তেওঁলোকক প্ৰাৰ্থিত্ব দিব, তাৰপিছত যুঁজ হ'ব, নিশ্চয় জয়লাভ কৰিব। ইফালে আজি প্ৰকাশ পাব 11খন ৰাজ্যৰ কংগ্ৰেছৰ প্ৰথমখন প্ৰাৰ্থী তালিকা। বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত চূড়ান্ত হৈছে প্ৰথমখন প্ৰাৰ্থী তালিকা। বৃহস্পতিবাৰৰ বৈঠকত 11খন ৰাজ্যৰ প্ৰাৰ্থী সন্দৰ্ভত হৈছিল আলোচনা। দিল্লী, কৰ্ণাটক, কেৰালা, ছত্তীশগড়, তেলেংগানা, ছিক্কিম, ত্ৰিপুৰা, নাগালেণ্ড, মণিপুৰ, মেঘালয়, লক্ষদ্বীপৰ প্ৰাৰ্থী চূড়ান্ত কৰা হৈছে। আনহাতে অসমৰ প্ৰাৰ্থী তালিকাক লৈ এতিয়াও আলোচনা হোৱা নাই। শনিবাৰে CEC-ৰ বৈঠকত অসমৰ প্ৰাৰ্থী সন্দৰ্ভত আলোচনা হ'ব। CEC-ৰ বৈঠকত অসমৰ প্ৰতিনিধি হিচাপে APCC-ৰ সভাপতি ভূপেন বৰা উপস্থিত থাকিব। 11 মাৰ্চতহে প্ৰকাশ পাব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। নিজকে পলৰীয়া নহয় বুলি ব্যক্ত কৰি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় সমষ্টিতে প্ৰতিদ্বন্দ্বিতা কৰাৰ দিলে ইংগিত। কেতিয়াও আপোচ নকৰোঁ বুলি মন্তব্য কৰি লুৰিণে ক'লে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে অকল বিৰোধী ঐক্য মঞ্চই প্ৰতিদ্বন্দ্বিতা নকৰে, এই যুঁজত নামিব কা আন্দোলনৰ 5 শ্বহীদৰ আত্মায়ো। লুৰিণজ্যোতি গগৈ না পলৰীয়া না ভয়া, অসমৰ ৰাইজক যি পৰীক্ষা দিব লাগে ইতিমধ্যে দিছোঁ, যে কম্প্ৰমাইজ নকৰোঁ বুলি কৈছোঁ, আপোচ নকৰোঁ বুলি কৈছোঁ, নকৰোঁ, জীয়াই থকালৈকে নকৰোঁ। আৰু পলৰীয়া হ'ব লগা, ভয় খাব লগা মানুহটো মই নহয়। গতিকে এইবোৰ কথা চলি আছে, কিন্তু ডিব্ৰুগড় লোকসভা কেন্দ্ৰিক যিটো কথা, ইয়াত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কোনোবা বিৰোধী এগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে যুঁজ নহয়, কা আন্দোলনৰ 5গৰাকী শ্বহীদৰ আত্মাৰ বিৰুদ্ধে যুঁজ দিব লাগিব। অসম চুক্তিক যে নচ্ছাদ কৰিলে, 855জন শ্বহীদক দ্বিতীয়বাৰৰ কাৰণে যে হত্যা কৰিলে, গতিকে
এই 855 জন শহীদৰ আত্মাৰ লগত যুঁজ দিব লাগিব। আপুনি ডিব্ৰুগড় খেলিব? এইবোৰ অসমত আলোচনা হৈছে, আলোচনা বিলোচনা কৰি চূড়ান্ত সিদ্ধান্ত খুব কম দিনৰ, দুই এদিনতে হ'ব। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ পৰাই চলিছিল নেকি বিদ্ৰোহীৰ ৰাষ্ট্ৰদ্ৰোহীৰ কাৰ্যকলাপ? ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছে বিচ্ছিন্নতাবাদী খালিস্তানীৰ অন্যতম নেতা অমৃতপাল সিং। এইগৰাকী বিচ্ছিন্নতাবাদী নেতাক সহায় কৰিছিল নেকি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক নৃপেন দাসে? ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা অমৃতপালৰ জিম্মাৰ পৰা কাৰাগাৰতে উদ্ধাৰ হৈছিল বহু আপত্তিজনক সামগ্ৰী। কেন্দ্ৰীয় কাৰাগাৰত আপত্তিজনক সামগ্ৰী উদ্ধাৰৰ ঘটনাৰে জড়িতৰ অভিযোগত ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কাৰাগাৰ অধীক্ষক নৃপেন দাসক। ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা গোচৰৰ ভিত্তিত নৃপেন দাসক গ্ৰেপ্তাৰ কৰা হৈছে। কেন্দ্ৰীয় কাৰাগাৰ অধীক্ষক নৃপেন দাসক মাজনিশা গ্ৰেপ্তাৰ কৰি বৰ্তমান সদৰ থানাত জেৰা কৰা হৈছে। 17 ফেব্ৰুৱাৰীত অমৃতপাল সিঙৰ কোঠাৰ পৰা জব্দ হৈছিল চিম কাৰ্ড থকা এটা স্মাৰ্টফোন, এটা কীপেড ফোন, কীবৰ্ড থকা এটা টিভি ৰিমট, এটা স্পাই কেম, পেন ড্ৰাইভ, ব্লুটুথ হেডফোন আৰু স্পীকাৰ, লগতে এটা স্মাৰ্ট ৱাচ। ইয়াৰ পাছতে চোৰাংচোৱা ব্যুৰৰ এটা দলে 18 ফেব্ৰুৱাৰীত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ নিৰাপত্তাৰ সামগ্ৰিক দিশটো পৰিদৰ্শন কৰি অকৰ্তৃত্বশীলভাৱে সামগ্ৰীসমূহ কেনেদৰে কাৰাগাৰৰ ভিতৰলৈ সৰবৰাহ কৰা হ'ল সেই বিষয়ে তদন্ত কৰে যদিও একো তথ্য ৰাজহুৱা কৰা নাছিল। পৰৱৰ্তী সময়ত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ৱাৰিছ পঞ্জাৱদেৰ মুৰববী অমৃতপাল সিঙৰ কাৰাগাৰৰ কোঠাৰ সমগ্ৰ নিৰাপত্তা ব্যৱস্থাৰ দিশটো পৰ্যালোচনা কৰিছিল। ৰাজ্যৰ ভিতৰতে অন্যতম কঠোৰ নিৰাপত্তা বেষ্টনীৰ লগতে তিনিতৰপীয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থা থকা সত্ত্বেও কাৰাগাৰৰ ভিতৰতে ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা ৱাৰিছ পঞ্জাৱদেৰ মুৰববী অমৃতপাল সিঙৰ কোঠাত আপত্তিজনক সামগ্ৰী উদ্ধাৰে নিৰাপত্তা ব্যৱস্থাকে ভেঙুচালি কৰি তুলিছিল। কেন্দ্ৰীয় কাৰাগাৰত আপত্তিজনক সামগ্ৰী উদ্ধাৰক লৈ কঠোৰ স্থিতিৰ কথা টুইটযোগে প্ৰকাশ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। যোৱা বছৰৰ 23 এপ্ৰিলত পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিল অমৃতপাল সিং আৰু তেওঁৰ 10 সহযোগীক। ইফালে ডিব্ৰুগড় কাৰাগাৰৰ কাৰাধ্যক্ষ নৃপেন দাসৰ বিৰুদ্ধে আছে বহু অভিযোগ। লখিমপুৰ কাৰাগাৰত তলতীয়া কৰ্মচাৰীৰ ওপৰত যৌন নিৰ্যাতন, যৌথ আতিশাৰ্য চলোৱাৰো অভিযোগ উত্থাপন হৈছিল। কাৰাগাৰৰ পৰা কাৰাবন্দীৰ পৰিয়ালক দাবী ধমকিৰে ধন দাবীৰো অভিযোগ আছে নৃপেন দাসৰ বিৰুদ্ধে। বেইল বণ্ড ওলোৱাৰ পাছতো কাৰাবন্দীৰ পৰিয়ালক ধন দাবীৰ অভিযোগ। মুখ্য কাৰ্যালয়ৰ DIG পৰ্যায়ৰ বিষয়া এজনৰ সৈতে আছে সম্পৰ্ক, দুয়োৰে মাজত চলে বুজাবুজি, যাৰ বাবে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা নহয় দাসৰ বিৰুদ্ধে। কলিয়াবৰত কাৰ বিৰুদ্ধে প্ৰতিবাদী ঐক্য মঞ্চৰ প্ৰতিবাদ, কাৰ প্ৰত্যাহাৰৰ দাবীত ধৰ্মঘট কাৰ্যসূচী। এই প্ৰতিবাদত 16টা ৰাজনৈতিক দলৰ শীৰ্ষ নেতৃত্বৰ অংশগ্ৰহণ। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ সময়তে বিৰোধী ঐক্য মঞ্চৰ আন্দোলন। ঘটনাস্থলীত বৃহৎ পৰিমাণৰ আৰক্ষী, নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে। আমি 100খন বাছ ঠিক কৰিছিলোঁ কিন্তু প্ৰশাসনে নিদিলে। বাছ মালিকক ধমক দি বাছ দিয়া বন্ধ কৰোৱালে। আমি প্ৰধানমন্ত্ৰীৰ সৈতে কা সন্দৰ্ভত কথা পাতিব বিচাৰিছোঁ, আমাক ৰাজপথতো প্ৰতিবাদ কৰিব নিদিয়ে। চৰকাৰে আমাক কিয় ইমান ভয় কৰে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ভূপেন বৰাই। ইয়াৰ আৰম্ভণি, ইয়াৰ 16টা বিৰোধী ৰাজনৈতিক দলে কাৰ বিৰুদ্ধে দ্বিতীয়খন মহাসংগ্ৰামৰ আৰম্ভণি। যদি চৰকাৰে জোৰ জুলুম, সংখ্যাৰ অধিক্য দেখুৱাই পেলাই অসমীয়া মানুহৰ ভাষা, সাহিত্য, সংস্কৃতি, অৰ্থনীতি ধ্বংস কৰিবৰ কাৰণে কাৰ জাপি দিবলৈ ষড়যন্ত্ৰ কৰে, তাৰ পৰিণতি বিজেপি আহি থকা সময়ত ভুগিব লাগিব। আৰু লগতে মই অসম গণ পৰিষদ, আঞ্চলিকতাবাদী শ্বহীদৰ তেজৰ বিনিময়ত জন্ম হোৱা অসম গণ পৰিষদকো কাৰ সম্পৰ্কত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ্ৰাস, প্ৰতিটো চিলিণ্ডাৰৰ দাম 100 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে প্ৰধানমন্ত্ৰীৰ ঘোষণা, প্ৰতিটো চিলিণ্ডাৰৰ দাম এতিয়াৰে পৰা হ'ব 852 টকা। আজিৰে পৰা কাৰ্যকৰী হৈছে চিলিণ্ডাৰৰ এই নতুন নিৰিখ। একে সময়তে প্ৰধানমন্ত্ৰী মোদীয়ে নাৰী দিৱস উপলক্ষে পোষ্ট কৰিছে আন এটা ভিডিঅ'। ৰঙিয়াৰ মৰাণজানাত হিট এণ্ড ৰাণৰ ঘটনা। নলবাৰী অভিমুখে অচিনাক্ত বাহনে মহতিয়াই নিলে বাইক আৰোহীক। এই দুৰ্ঘটনাত কৰুণ মৃত্যু হয় বাইক আৰোহীৰ। দুৰ্ঘটনাত চূৰ্ণ বিচূৰ্ণ হ'ল লোকজনৰ শৰীৰ। মৃত লোকজন নলবাৰীৰ বালিতেৰাৰ পদুম শৰ্মা বুলি চিনাক্ত কৰা হৈছে। পুনৰ হিট এণ্ড ৰাণৰ ঘটনা, এইবাৰ স্থান হৈছে নলবাৰী।
নলবাৰী অভিমুখী অচিনাক্ত বাহনে মহতিয়াই লৈ গল বাইক আরোহীক। দুর্ঘটনার থিতাতে মৃত্যু কাকুয়ালি ললে বাইক আরোহীজনে। চূর্ণ বিচূর্ণ হয়ে পড়ে লোকজনের শরীর। মৃত লোকজন নলবাৰীর বালিটেরার পদুম শর্মা বলে চিনাক্ত করা হয়েছে। মৰাণৰ বামুনবাৰীত নিশা ডকাইতিৰ ঘটনা। পিষ্টল দেখুৱাই ব্যৱসায়ীৰ পৰা লুটিলে প্ৰায় 90,000 টকা। বামুনবাৰী তিনিআলিৰ গেলামাল ব্যৱসায়ী অশোক দাসে দোকান বন্ধ কৰি ঘৰলৈ গৈ থকা অৱস্থাত পিছফালৰ পৰা এখন বাইকেৰে খুন্দিয়াই ব্যৱসায়ীজনক। ব্যৱসায়ীজন মাটিত বাগৰি পৰাৰ লগে লগে দুৰ্বৃত্তই কাঢ়ি লৈ যায় ধনভৰ্তি বেগ। বেগটো বিচৰাত বাইকত অহা এজন লোকে পিষ্টল দেখুৱাই ব্যৱসায়ীজনক। পিছত বেগ এৰি পলাবলৈ বাধ্য হয় অশোক দাস। মই এইপিনৰ পৰা মই দোকানৰ ফালে গৈ আছোঁ। যাব সময়ত আমাৰ টাৰ্ণিংটোৰ ওচৰতে মানে পিছপিনৰ পৰা এটা বাইক আহি পিনে মোক ধাক্কা মাৰিলে। ধাক্কা মৰাত পৰি গ'লোঁ। পৰাতেই পুৰা বেগটো কাঢ়ি ল'লোঁ। বেগটোত পইচা আছিলে আৰু চাবি আছিলে। তাৰপিছত যেতিয়া পৰি গ'লোঁ, বেগটো যদি কাঢ়ি ল'লে, বেগটো দিয়ক বুলি মই ক'লোঁ, তেতিয়া মোক দেখুৱালে পিষ্টল। পিষ্টল দেখুৱাওঁতে মই ভয়তে মই ক'লোঁ পলাই গ'লোঁ। আর হেঁটেও বাইকটা লোক পলাই মোটামুটি 80-90 কম নহব গোটাই দিনের বিক্রিটা।